আদর্শ আরক্ষী থানাত মই অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছো। আপোনালোকে নিশ্চয় জানে যোৱা সময়ছোৱাত মহামান্য উচ্চতম ন্যায়ালয়ে কৈছে কোনো যাতে হেড স্পিচ নিদিয়ে, অর্থাৎ বিদ্বেষমূলক কোনো বক্তব্য কোনো ৰাজনৈতিক নেতাই ৰাখিব নাপায়। আৰু এই কথাটোৰ ক্ষেত্ৰত সকলো ৰাজ্যৰ সকলো আৰক্ষী বাহিনীক কৈছে যিকোনো স্থানতে যদি এনেধৰণৰ কোনো নেতাই আমাৰ সমাজৰ মাজত বিদ্বেষ আনিব পৰা বক্তব্য ৰাখে তেখেতসকলৰ ওপৰত নিজাববীয়াকৈ গোচৰ তৰিব লাগে। যোৱা সোমবাৰে মধ্যপ্ৰদেশৰ বৈশালী নগৰত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা ক'লে যে কমলনাথ ডাঙৰীয়া মধ্যপ্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেখেত যদি হনুমান ভক্ত হয় তেখেতে 10 জন পথ জ্বলাব লাগে, যেনেকৈ ৰাৱণে লংকা জ্বলাইছিল। আৰু 10 জন পথটো আমি সকলোৱে জানো, সেয়া আমাৰ নেতা কংগ্ৰেছ নেত্ৰী জ্যেষ্ঠ মহিলা শ্ৰীমতী ছোনিয়া গান্ধীৰ চৰকাৰী আৱাসস্থান, তেখেতে ভাৰতীয় সংসদৰ এগৰাকী জ্যেষ্ঠ সদস্যা, তেখেতে কংগ্ৰেছ দলক প্ৰতিনিধিত্ব কৰে, UPAক প্ৰতিনিধিত্ব কৰে, আৰু তেখেতে এগৰাকী ভদ্ৰ মহিলা। তেখেতৰ বিৰুদ্ধে এনেকুৱা উচতনিমূলক প্ৰশ্নমূলক বিদ্বেষমূলক বক্তব্য ৰখাটো মই গৰিহণা দিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ বিৰুদ্ধে অসম আৰক্ষীয়ে সুপ্ৰিম কোৰ্টৰ যিবিলাক ধাৰা এটা গোচৰত যোৱা এপ্ৰিল মাহত কৈছিল যে চৌমতো ল'ব লাগে, 153A, 153B, ছেকশ্যন 295A আৰু 505 ইণ্ডিয়ান পেনেল কোড অনুসৰি ইয়াৰ কোনখিনি ধাৰা লগাব কোনখিনি ধাৰা নালাগে মই নাজানো, কিন্তু মই এনেধৰণৰ বক্তব্য আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আশা নকৰোঁ। তেখেতে অনবৰতে ধৰ্মীয় উত্তেজনামূলক বক্তব্য ৰাখিবলৈ বিচাৰে, যিটো মই গৰিহণা দিওঁ, আৰু তাৰ প্ৰতিবাদ কৰিয়ে মই আজি নাজিৰা আদৰ্শ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিলোঁ। আদৰ্শ আৰক্ষী থানাত মই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছোঁ। আপোনালোকে নিশ্চয় জানে যোৱা সময়ছোৱাত মহামান্য উচ্চতম ন্যায়ালয়ে কৈছে কোনো যাতে হেড স্পিচ নিদিয়ে, অৰ্থাৎ বিদ্বেষমূলক কোনো বক্তব্য কোনো ৰাজনৈতিক নেতাই ৰাখিব নাপায়। আৰু এই কথাটোৰ ক্ষেত্ৰত সকলো ৰাজ্যৰ সকলো আৰক্ষী বাহিনীক কৈছে যিকোনো স্থানতে যদি এনেধৰণৰ কোনো নেতাই আমাৰ সমাজৰ মাজত বিদ্বেষ আনিব পৰা বক্তব্য ৰাখে তেখেতসকলৰ ওপৰত নিজাববীয়াকৈ গোচৰ তৰিব লাগে। যোৱা সোমবাৰে মধ্যপ্ৰদেশৰ বৈশালী নগৰত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা ক'লে যে কমলনাথ ডাঙৰীয়া মধ্যপ্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেখেত যদি হনুমান ভক্ত হয় তেখেতে 10 জন পথ জ্বলাব লাগে, যেনেকৈ ৰাৱণে লংকা জ্বলাইছিল। আৰু 10 জন পথটো আমি সকলোৱে জানো, সেয়া আমাৰ নেতা কংগ্ৰেছ নেত্ৰী জ্যেষ্ঠ মহিলা শ্ৰীমতী ছোনিয়া গান্ধীৰ চৰকাৰী আৱাসস্থান, তেখেতে ভাৰতীয় সংসদৰ এগৰাকী জ্যেষ্ঠ সদস্যা, তেখেতে কংগ্ৰেছ দলক প্ৰতিনিধিত্ব কৰে, UPAক প্ৰতিনিধিত্ব কৰে, আৰু তেখেতে এগৰাকী ভদ্ৰ মহিলা। তেখেতৰ বিৰুদ্ধে এনেকুৱা উচতনিমূলক প্ৰশ্নমূলক বিদ্বেষমূলক বক্তব্য ৰখাটো মই গৰিহণা দিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ বিৰুদ্ধে অসম আৰক্ষীয়ে সুপ্ৰিম কোৰ্টৰ যিবিলাক ধাৰা এটা গোচৰত যোৱা এপ্ৰিল মাহত কৈছিল যে চৌমতো ল'ব লাগে, 153A, 153B, ছেকশ্যন 295A আৰু 505 ইণ্ডিয়ান পেনেল কোড অনুসৰি ইয়াৰ কোনখিনি ধাৰা লগাব কোনখিনি ধাৰা নালাগে মই নাজানো, কিন্তু মই এনেধৰণৰ বক্তব্য আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আশা নকৰোঁ। তেখেতে অনবৰতে ধৰ্মীয় উত্তেজনামূলক বক্তব্য ৰাখিবলৈ বিচাৰে, যিটো মই গৰিহণা দিওঁ, আৰু তাৰ প্ৰতিবাদ কৰিয়ে মই আজি নাজিৰা আদৰ্শ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিলোঁ।